এয়া নেমু বাকলি চাটনি বনাবৰ বাবে মই 3টা নেমু লৈছোঁ। তাৰপিছতে লৈছোঁ এয়া 3টা জলকীয়া, 4 ফুটামান নহৰু, 2 টুকুৰা আদা, তাৰপিছত এয়া হৈছে জৰণি, জিৰা আৰু কেইটামান চফ, আৰু লৈছোঁ এটুকুৰা নেমু। এতিয়া বনাম আমি নেমু বাকলি চাটনি। এই নেমুকেইটা মই ভালকৈ ধুই পেলাই ধুনীয়াকৈ শুকুৱাই লৈছোঁ। আমি পকা নেমুৰ বাকলিও ল'ব পাৰোঁ, কেঁচা নেমুৰ বাকলিও ল'ব পাৰোঁ, সেইটো কোনো কথা নাই। কেঁচা নেমুৰ বাকলিটো অলপ বেছি পিছোতে মানে ফচফচীয়া হ'ব, গতিকে আমি এতিয়া এই 3টা নেমু এটা ইটাৰে এনেকৈ বাকলিবিলাক গুচাই দিওঁ। এইদৰে আমি এতিয়া এটা ইটাৰে নেমুৰ বাকলি গুচাই ল'লোঁ। বাকলি এইখিনি হৈছে, এইখিনি বাকলি হ'ল। এতিয়া বাকলিখিনি আমি এটা মিক্সি জাৰ ল'ম। মিক্সি জাৰটোত এতিয়া কি কৰিম, আমি এনেকৈ অলপ টুকুৰা কৰি ল'ম। আমি এতিয়া বেছি সৰু টুকুৰা কৰিব নালাগে, মিক্সি জাৰত দিব পৰা টুকুৰা হ'লেই হ'ল। আৰু এই বাকলিখিনি এনেদৰে টুকুৰা কৰি আমি এইখিনি আচাৰো বনাব পাৰোঁ। আমি নিমখত 2 দিন থৈ দি পেলাই আমি আচাৰ বনাইও খাব পাৰোঁ। বিশেষকৈ নেমুৰ বাকলিটোও বহুত উপকাৰী, নেমুটো যেনেকৈ উপকাৰী তাৰ বাকলিটোও উপকাৰী, গতিকে ইয়াক আমি যিকোনো প্ৰকাৰে খাব পৰাটোৱে আমাৰ কাৰণে ভাল। আমি যেনেকৈ খাব পাৰোঁ, আচাৰ বনাই হওক বা চাটনি কৰিয়ে হওক, বা আমি যদি এনেকৈ বেলেগ নিমখ লগাই ইয়াক কামুৰি কেতিয়াবা আজৰি সময়ত বহি যদি আমি তেনেকৈ ইয়াক টেষ্ট লওঁ, সেইদৰেও উপকাৰো হ'ল। গতিকে এইখিনি ওলালে, এইখিনি এতিয়া কি কৰিম, এই মিক্সি জাৰটোত বাকি দিম। এইখিনি চাওক। তাৰপৰা ইয়াত আমি এতিয়া দি দিম অলপমান নিমখ সোৱাদ অনুযায়ী দিব, আৰু বাকলি যিমান হয় তাৰ অনুপাতে নিমখ দিব। মই এইখন চামুচে বৰ্তমান 2 চামুচ দিছোঁ। নহৰু বেছি দিয়া নাই, এই সৰু সৰু নহৰু 4 ফুটা দিছোঁ। তাৰপৰা এয়া আদা দিছোঁ সৰু সৰু 2 টুকুৰা, ইয়াক মানে এইটো টুকুৰা কৰি দি দিম। নেমুকণ আমাক পিছত দৰকাৰ হ'ব, গতিকে এতিয়া ইয়াক আমি থৈ লওঁ। তাৰপৰা জলকীয়াবিলাকে যিমান জ্বলা খায় সেই অনুপাতে দিব। মই এনেকুৱা জলকীয়া 3টা দিছোঁ। আমাৰ মানে কি হয়, নেমু বাকলিটো অকণমান দেৱনী আহে, সেইবাবে আমাৰ জ্বলাটো অলপ হ'লে মানে আদা, নহৰু, জিৰা, জৰণি সোৱাদ, তাৰ লগত জালটো জ্বলাটো হ'লে মানে খাবলৈ বেছি টেষ্টি হ'ব। সেইবাবে গতিকে জ্বলা যিমান খায় সেই অনুপাতে দিব। এয়া জলকীয়া দি দিলোঁ। তাৰপৰা আমাৰ টেষ্টটো বাঢ়িবৰ কাৰণে দিলোঁ 2টামান চফ গুটি দিছোঁ। চফ গুটি বেছি নাই দিয়া, অকণমান দিছোঁ। তাৰপিছতে এয়া অলপ দিছোঁ জৰণি আৰু জিৰা। এয়া সকলো আমি দি ল'লোঁ। এয়া দি লৈ পেলাই এতিয়া এয়া আমি পিচি দিম। এইখিনি চাওক, এইখিনি অলপ মানে ফোফুৱা হৈ আছে। মই মানে নিজে ভিডিঅ' কৰিছোঁ, সেইবাবে ষ্টেণ্ডত থৈ লৈছোঁ। সেইবাবে মই আপোনালোকক দেখাওঁতে অকণমান প্ৰব্লেম পাইছোঁ, মানে কেনেদৰে ওলাইছে নাজানো। এইখিনি চাওক অলপ মানে ফোফুৱা হৈ আছে, কিন্তু ভালকৈ হেৰি হোৱা নাই। কিন্তু এইখিনি আমি আৰু পিচি লোৱা বস্তুটো শুকান যে অলপ ফোফুৱা হৈ থাকিব। তাৰ বাবে আমি ইয়াত দি ল'ব লাগিব অকণমান পানী, বেছি নহয়, অলপমান দি লৈ এইটো আমি মিক্সিটো আকৌ ব্লেণ্ড কৰি দিম। মোক মানে পানী আৰু অকণ প্ৰয়োজন হ'ল, মই আৰু অকণমান দি দিছোঁ। এইটো আপোনালোকে চাই ল'ব ক'ত কিমান পানীৰ প্ৰয়োজন হয়, কাৰণ বাকলি কিমান হয় সেইটো অনুপাতে, তাৰপিছত আৰু পকা বাকলি হয় যদি বা আপোনাৰ কেঁচা বাকলি অনুপাতেও পানীটো অকণমান কম বেছি লাগিব। গতিকে মই আৰু এইকণ মিহি হ'ব লাগিব, মানে মই আৰু অকণ পিচি আনো, পানী অকণ দি লৈছোঁ। ইয়াত মই সোৱাদটো ভাল হ'বৰ কাৰণে অকণমান চেনিও মিলাই দিছোঁ। সেয়া চাওক, বেছি নহয়, এই চামুচখনে 1 চামুচ দিছোঁ। এই বস্তুটো অকণমান তিতিকি হয়, গতিকে এই তিতিকি গুণটো মাৰিবৰ কাৰণে আপোনালোকে নহৰু যদি সৰহকৈ দিব বিচাৰে সৰহকৈ দিব, নহৰু, আদা, জিৰা, জৰণি, আৰু অকণমান নেমু আৰু নিমখ আৰু অকণমান চেনি দি দিব, তেতিয়া টেষ্টটো আৰু বেছি ভাল হয়। এইখিনি এতিয়া মই পিচি আনি লৈছোঁ। এয়া দিছোঁ।
এইখিনি এতিয়া এটা আমি কাঁচৰ বাতিত ওলাই পেলাম। এইখিনি হ'ল মোৰ যথেষ্টখিনি হ'ল, আচাৰ হিচাপে ইয়াতকৈ কম হ'লেও হয়, কিন্তু মই পানীটো অকণমান সৰহ হ'ল যেন পাইছোঁ মোলে দেই। এইটো চব মানে বেছি মই হেৰি পাইছোঁ। আপোনালোকে হয় যদি এনেকৈ ভাল পায় এনেকৈ পানী অকণ বেছিকৈ দিব, আৰু যদি ইয়াতকৈ অকণমান ফৌফাকৈ ভাল পায় তেতিয়াহ'লে ইয়াতকৈ অকণমান পানী কম দিলে মানে ফৌফা হৈ থাকিব। তাৰপিছতে এতিয়া আমি ইয়াতে দি দিম অকণমান মিঠাতেল। মিঠাতেল দি দিলে আমাৰ আচাৰখিনি খাই ভাল লাগে, টেষ্টটোও ভাল লাগে, গোন্ধটোও ভাল লাগে। তাৰপৰা এইখিনি এনেকৈ অকণমান লৰাই দিম, মিলাই দিম, মানে মিঠাতেলখিনি মিলাই দিম। তাৰপিছত এতিয়া ইয়াত অকণমান নেমু ৰস মিলাই দিম। এইখিনি আমি আকৌ গোটেইখিনি একেলগে মিলাই দিম। এইখিনি আমি এনেকৈ এতিয়া মিলাই দিলোঁ। এতিয়া এয়া হ'ল মোৰ নেমু টেঙা বাকলি আচাৰ। এয়া আপোনালোকে যদি বনাই খাইছে ভালেই কথা, আৰু সকলো বনোৱা পদ্ধতিটো বেলেগো থাকে, যে যেনেকৈ পাৰে। যদি কোনোবাই নেমু বাকলি চাটনি বনাই খোৱা নাই তেতিয়াহ'লে এবাৰ নিশ্চয় বনাই খাব। এইটো উপকাৰীও, টেষ্টটো আহে, আৰু আমি নেমুটো খাওঁ, বাকলিটো পেলাই দিওঁ। সেই বাকলিটো হয় আমি আচাৰ কৰিব পাৰোঁ, নহয় এনেকৈ চাটনি কৰিব পাৰোঁ। গতিকে মই আকৌ বেলেগ ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিম। গতিকে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। মইনো কেনেদৰে কি বনাওঁ, মানে তেনেধৰণৰ মোৰ চেনেলটোৰ নামেই হৈছে ৰশ্মি মিক্সাৰ। গতিকে মই সকলো যেনেকৈ পাওঁ তেনেকৈ দিম, কিন্তু মই ভিডিঅ' বনোৱা অকণমান পলম হয় বাৰু সদায়। এতিয়া এই ৰেচিপিটো খাই আপোনালোকে বনাই খাই চাব, যদি খোৱা নাই কেনেকুৱা পালে জনাব, আৰু মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব, মোৰো ভাল লাগিব তেতিয়া, আৰু শ্বেয়াৰো কৰিব। আজিলৈ আহিছোঁ, বাই।